नमस्कार बंधु बान्धवी सकल, आज आपनालोकर बाबे मासर एटी बर हेल्दी रेसिपी लई आहिलु। ए रेसिपीटो साई जदि आपनालोके भाल पाए तेंते भिडिओटो एटा लाइक करिबो, कमेंट करिबो आरु आपनालोकर बंधु बान्धवीर होइते भिडिओटो शेयर करि दिबो। आरु एतियालोके जदि मोर चेनेलटो सबसक्राइब करा नाय तेते होले सबसक्राइब करिबो आरु काखते थका बेल आइकनटो प्रेस करि लबो। तेंते आहकसुन नरहिंह पातेरे मासर आंजाखन केनेके बनालु साइ ल। इयार बाबे মাছ চাৰি টুকুৰা ল'ব, মাছখিনি নিমখ হালধি সানি ল'ব, নৰসিংহ পাত ল'ব লাগিব, পিঁয়াজ এটা, আদা নহৰু অলপমান, জলকীয়া আলু কাটি ল'ব আৰু বিলাহী কাটি ল'ব। এটা মিক্সিং জাৰত বিলাহীখিনি দি দিব, তাত নৰসিংহ পাতখিনিও দি দিব, আদা আৰু নহৰুখিনি দিব, কেঁচা জলকীয়া দিব আৰু অলপ পানী দি ভালকৈ পেষ্ট বনাই ল'ব লাগিব। পেষ্টখিনি বনাই লোৱা হৈছে। আনফালে কেৰাহী এটা গৰম হ'বলৈ দি তাত প্ৰয়োজন মতে সৰিয়হৰ তেল দি দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া নিমখ হালধি সানি মাছকেইটুকুৰ ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। মাছকেইটুকুৰ ভজা হ'লে উঠাই ৰাখি সেই কেৰাহীটোতে কাটি লোৱা পিঁয়াজটো দি দিব। পিঁয়াজখিনি দি অলপ সময় ভাজিব লাগিব। তাৰপিছত কাটি লোৱা আলুখিনি দি দিব আৰু আলুখিনি দিও পিঁয়াজ আৰু আলুখিনি কিছু সময় ভজাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব। তাৰপিছত লৰাই লৰাই দুই তিনি মিনিটমান ভাজিব লাগিব। দুই তিনি মিনিট ভজাৰ পিছত পেষ্ট বনাই লোৱা নৰসিংহখিনি দি দিব আৰু তাৰপিছত নৰসিংহৰ পৰা কেঁচা গোন্ধটো গুচি যোৱালৈকে খনাই লৰাই লৰাই ভাজি থাকিব লাগিব। যেতিয়া নৰসিংহখিনিৰ পৰা ভজা গোন্ধ বাহিৰ হ'ব তেতিয়া জোখমতে পানী দি দিব। পানীখিনি দি ঢাকনিখন লগাই ভালকৈ উতলাহিব দিব। যেতিয়া ভালকৈ উতলাহিব তেতিয়া ভাজি ৰখা মাছ চাৰি টুকুৰ দি দিব আৰু অলপ মিহলাই ল'ব। পুনৰ ঢাকনিখন লগাই দহ মিনিটৰ কাৰণে উতলাহিব দিব। দহ মিনিট পিছত যেতিয়া জলখন অলপমান ঘন হৈ পৰিব আৰু আলু সিজিব তেতিয়া খুন্দি লোৱা জালুকৰ গুড়ি অলপমান দি দিব আৰু মিহলাই ল'ব। আৰু যেতিয়া জলখন উতলি উতলি ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব আৰু গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। এয়া দেখিলেনে ইমান সহজতে নৰসিংহৰে মাছৰ জোল ৰেডি হৈ গ'ল। আপোনালোকে এনেকৈ যদি বনোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব। আৰু মোৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। পুনৰ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।